Dibrugarh Kendio Karagar Pra Aji Puar Bhagot Pray 8:25 এখন ট্রাভেলার বাহনত সুমি বিশালকে ধৰি 8 জন কারাবন্দী যি অনলাইন ট্রেডিংৰ গোচৰত অভিযুক্ত আছিল তেওঁলোকক ইয়াৰপৰা লৈ যোৱা হ'ল আৰু সিবিআই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰিবৰ বাবে ইয়াৰপৰা লৈ যোৱা হৈছে আৰু ডিব্ৰুগড়ৰ পৰা কেন্দ্ৰীয় কাৰাগাৰৰ পৰা পোৱা লৈ যোৱাৰ পাছতে বৰবৰুৱা এটা গোচৰ পঞ্জীয়ন হৈছিল তাত কিছু সময় অভিযুক্তসকলক ৰখা হৈছিল বিশেষকৈ সুমি আৰু বিশালৰ বিৰুদ্ধে এটা গোচৰ বিশালৰ বিৰুদ্ধে বিশাল ফুকনৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হৈ আছিল তাৰ বাবে আসলে তেওঁলোকক বৰবৰুৱা থানাত ৰখা হৈছিল তাৰপাছত পুনৰ লৈ যায় অৱশ্যে কোলৈ লৈ যোৱা হৈছে হিয়া স্পষ্ট হোৱা নাই এতিয়ালৈকে এই সমস্ত তথ্য সরকারিভাবে বা তদন্তকারী দল সিবিআইৰ কোনো তথ্য আসলে হাতত পৰা নাই যদিও সিবিআইৰ পৰা কোনো তথ্য হাতত পৰা নাই যদিও তেওঁলোকক গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত ৰখা হ'ব বুলি আমি জানিব পাৰিছো আৰু তাৰপাছতে তেওঁলোকক স্পেশাল কোর্ট সিবিআই যি স্পেশাল কোর্ট আছে সিবিআই স্পেশাল কোর্টত 30 তারিখে হাজির হওয়ার 8 জন গৈ কারাবন্দী এই যে অনলাইন গোচৰৰ কারাবন্দী আছিল তেওঁলোকক হাজির হওয়ার ডেট আছে লক্ষণীয় কথাটো হল যে এই আজি পোৱা লৈ যোৱা হৈছে আৰু 30 তাৰিখলৈকে যথেষ্ট সময় আছে এখিনি সময়ৰ ভিতৰত তদন্ত প্ৰক্ৰিয়াও হয়তো সিবিআই অন্য এই গোচৰ সমূহৰ তদন্তৰ ক্ষেত্ৰত যি সমূহ ক্ষিপ্ৰতা আগবাঢ়িব লাগিব তদন্ত আৰু অন্যান্য কিবা ক্লু তেওঁলোকে পায় নেকি সেই সমূহ তথ্য হয়তো সংগ্ৰহ কৰাৰ প্ৰচেষ্টা চলাব পাৰে অৱশ্যে সিবিআই সম্পূৰ্ণ সিক্রেসি মেইনটেইন কৰে এই ক্ষেত্ৰত আসলে এনে ধৰণৰ কোনো তথ্য সরকারিভাবে বাহির হওয়া নাই যদিও এনে ধৰণৰ এক প্ৰকাৰে সন্দেহ কৰিব পাৰি আৰু এইখিনি সময়ত মই ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত আছো 8:25 ইয়াৰ পৰা এখন ট্ৰেভেলাৰ বাহনত লৈ যোৱা হৈছে লগত এখন এস্কৰ্ট বাহন গৈছে আৰু ডিব্ৰুগড়ৰ পৰা লৈ যোৱা এই গুটেই ঘটনাটো এক প্ৰকাৰে এনে ধৰণৰ আমি যদি থুৰতে কওঁ আজিৰ পৰা প্ৰায় 52 দিন পূৰ্বে বিশাল ফুকনক আসলে গ্ৰেপ্তাৰ কৰা হৈছিল বিশাল ফুকনক 2 সেপ্টেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিল 3 সেপ্টেম্বৰত আন এটা গোচৰত অনলাইন ট্ৰেডিংৰ ট্ৰেডিং এফএক্স নামৰ যেটো অনলাইন অবৈধ প্ৰতিষ্ঠান আছিল তেওঁলোকৰ অনলাইন ট্ৰেডিংৰ তাত ৰঞ্জিত কাকতি গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তাৰ পাছত টার্কিক বৰা সুমি বৰা ধৰা দিছিল আৰক্ষীৰ হাতত 12 সেপ্টেম্বৰত এই গোটেই তদন্ত প্ৰক্ৰিয়া চলি আছিল প্ৰথমতে এসআইটি গঠন কৰা হৈছিল ডিব্ৰুগড় আৰক্ষী দলে তদন্ত কৰিছিল তাৰ পাছত এসআইটি গঠন কৰা হৈছিল তাৰ পাছত সিবিআই হাতলৈ এই গোচৰ হস্তান্তৰ কৰা হৈছিল আৰু সিবিআই হাতলৈ হস্তান্তৰ কৰাৰ পাছতেই আজি গোটেই প্ৰক্ৰিয়াটো আসলে এতিয়া গুৱাহাটী অভিমুখী গুৱাহাটীৰ কেন্দ্ৰিক হৈ পৰিব আজিৰ পৰা ডিব্ৰুগড়ৰ এই গোচৰ আসলে আনুষ্ঠানিকভাৱে দুদিন পূৰ্বেই হৈছে কিন্তু আজিৰ পৰা আসলে কায়িকভাৱে যদি কোৱা যায় যে বিশাল সুমি এই 8 জন অভিযুক্তক গুৱাহাটীলৈ লৈ যোৱা হ'ল আৰু যেহেতু এতিয়া গুৱাহাটীতে গোটেই যেহেতু সিবিআই স্পেশাল কোর্টত এই সমূহ গোচৰৰ তদন্ত হ'ব কোর্টৰ নিৰ্দেশত আসলে তদন্ত হ'ব তেনে ক্ষেত্ৰত এই তদন্ত প্ৰক্ৰিয়া গুৱাহাটীৰ কেন্দ্ৰিক হৈ যাব এইখিনি কথা ডিব্ৰুগড়ত এই 52 দিনৰ আসলে দীঘলীয়া এক পৰিক্ৰমা ক'ব লাগিব এই যে অনলাইন ট্ৰেডিংৰ কেইবাশ কোটি টকাৰ যে অভিযোগ আছিল সুমি বিশালৰ পৰা আদি কৰি বিভিন্ন জনৰ 8 জনকৈ ব্যক্তিৰ সেই অভিযোগৰ যে তদন্ত প্ৰক্ৰিয়া আসলে ডিব্ৰুগড়ৰ পৰা এক প্ৰকাৰে ক'বলৈ গ'লে এতিয়া ইয়াত ডিব্ৰুগড়ত নহ'ব এতিয়া গুৱাহাটীত হ'ব আৰু এইখিনি সময়ত আমাৰ লগত এজন স্থানীয় সাংবাদিক আছে আমি তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম সাংবাদিকৰ দলসমূহে যথেষ্ট ডিব্ৰুগড়ৰ পৰা বিভিন্ন সংবাদ প্ৰতিষ্ঠানৰ যথেষ্ট সাংবাদিকৰ সংবাদকৰ্মীয়ে তেওঁলোকে তথ্য সংগ্ৰহ কৰিছিল আমাৰ লগত এজন জ্যেষ্ঠ সাংবাদিক আছে আজি লৈ যোৱা হ'ল 52 দিনৰ সুদীৰ্ঘ প্ৰক্ৰিয়া আপোনালোকও জড়িত হৈ আছিল গোটেই বিষয়টো এতিয়া কেনেধৰণে আপুনি দেখা পাইছে হয় ক'ব লাগিব যেহেতু 2 সেপ্টেম্বৰত প্ৰথমে বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিছিল 3 সেপ্টেম্বৰত ৰঞ্জিত কাকতি কৰিছিল দুটাকৈ ট্ৰেডিং অনলাইন ট্ৰেডিংৰ গোচৰ ৰঞ্জিত কাকতি আৰু বিশাল ফুকন তাৰ পিছত পৰৱৰ্তী সময়ত আৰু 6 জনক গ্ৰেপ্তাৰ কৰা হৈছিল কিন্তু দেখা গ'ল যে যেহেতু এতিয়া সিবিআইক যেহেতু দিয়া হৈছে কেছটো গতিকে সিবিআই স্পেশাল তেওঁলোকৰ ন্যায়ালয়ত গুৱাহাটীলৈ দিছে কিন্তু সিবিআই ইয়াত 10 দিন 12 দিন বাহৰ পাতি আছে সিবিআইৰ 12 জনীয়া দল কিন্তু তেওঁলোকে অতি গোপনীয়তা তেওঁলোকে অৱলম্বন কৰিলে যেহেতু গোটেই গোচৰটোৰ সম্পৰ্কে তেওঁলোকে ডিব্ৰুগড় আৰক্ষী হওক বা প্ৰশাসন হওক তেওঁলোকৰ পৰা তেওঁলোকে কিছু কথা হয়তো গোপনীয়তা অৱলম্বন কৰি আজি পুৱাৰ ভাগত এনেধৰণে তেওঁলোকক লৈ গ'ল আৰু আপুনি এটা কথা মন কৰিব যে তেওঁলোকে যেনেধৰণে তেওঁলোকক অনা হৈছিল যিধৰণে তেওঁলোকক এস্কৰ্ট কৰি অনা হৈছিল তুমি বৰা কথা বিশেষকৈ ক'বলৈ হ'লে আজি কিন্তু তেওঁলোকক 8 জনক নিওঁতে কিন্তু আৰক্ষী তেনেধৰণৰ এস্কৰ্ট ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ লৈ গৈছে তেওঁলোকে একেবাৰে সাধাৰণভাৱে তেওঁলোকক লৈ গৈছে যাতে তেওঁলোকে এটা ক'ব লাগিব যে গোটেই ইছ্যুটো তেওঁলোকে এনেধৰণে তেওঁলোকে গোপনীয়তা অৱলম্বন কৰিছে যাতে কোনোৱে যাতে গম নাপায় কোনো ধৰণৰ যদি তেওঁলোকে মানে তেওঁলোকৰ যিটো পৰৱৰ্তী যিটো তদন্ত প্ৰক্ৰিয়া তেওঁলোকে গোপনীয়তা অৱলম্বন কৰি তেওঁলোকে চলাই যাব আৰু যিটো সাধাৰণতে সিবিআই কৰে হয় নিশ্চয় ক'ব লাগিব যথেষ্ট গোপনীয়তা সিবিআই এই যি দীঘল প্ৰায় 10 দিন বা এটা সপ্তাহ জোৰা তেওঁলোকে সিবিআই দলটো ডিব্ৰুগড়ত আছিলে তেওঁলোকে যথেষ্ট গোপনীয়তা অৱলম্বন কৰিছিলে আৰক্ষীৰ লোকসকলেও আসলে বহু সূত্ৰ বহু খবৰ পোৱা নাছিলে বুলিও ক'ব খুজিছে সাংবাদিকসকলে আৰু ক'ব লাগিব এইখিনি সময়ত বিভিন্ন তথ্য সংগ্ৰহ কৰিছিলে আৰক্ষীৰ দলটোৱে বা CBI told the Bikakoi, Asia, Abdinor, the Telukor, the Duta, Hopta, Rata, Poke, Kobolevo, Teluka, Bahor Pati, Slave, Bahor Pati, Toka, Homozwa, Teluka, Zotesto, Gurutapurno, Tok, Case, Dadica, Adikori, Zobdona, Adikori, Bibino, Hamogria, Solote, Ziomo, Gusotu, Lokotasola, Gusotu, Hoki, Halikorea, Gusotu, Captain, Todon, Captain, Hoki, Halioisabe, Bibesito, Homo, Toasola, Naluka, Hongrokori, Lugoise, our Porobotti project, Guahati, Hobike, Lab, Kuribo, Guahati, Hangbatic, Color, Logote, Guahati, the Hongbat. Cormi as a Teluca Solote Zotesto, Hokriotare, Dibrugarh Prasidor Sal, Hangbaticole, Kam Kurigol Tenedone as a Tomo, Rice Jobaki Dibolo, Hoikom Hobo. Apuni Bisora Battery Pabo, Cable News18 app. News18 app download Kuribolo, scan Korok a QR code. Google Play Store to Pabo, a News18 app.